তো আমি আৰু এয়া চাওক নাওত উঠি মেলি ললু বাইক উঠাই আমি উঠি মেলি ললু আৰু নাওত আমি তিনিওটা উঠি ললু তো এতিয়া ওলাইছো আৰু নাওখনত এইখন কন্ডিলৰ গাড বলে বিয়াত বেছি মজা বাহিন আহিন ন এদিন গাড বলে নিশ্চয় আমি আৰু ইয়াতে গাড হোৱা হিম এদিন কি মজা পানি এয়া চাওক নাওত উঠি বলে বহুত বেছি ভাল লাগে যেতিয়া আমাৰ খদিয়া দলং হোৱা নাছিলে তো আমি এই নাওৰে বহুত দূৰ দূৰ যাত্ৰা কৰিছিলোঁ এতিয়া দলং হোৱাৰ কাৰণে বাৰু ইমান বেছি চিন্তা নাই তো ঘপ ঘপ কৰিছে ভয় লাগিছে ন পুৰা মোৰ মাজত এতিয়া কুণ্ডেলৰ ৰদে কিন্তু আজি আমাক খাব খাটাং খাব তো পামগে আৰু অকণমান পাৰটো দেখাই দিয়া পাৰটো সেইটোৱে আছে পাৰ আৰু উঠিম গৈ তাত আৰু একদম ভয়ে ভয়ে থিয় হৈ আছো এনেকুৱা এফালেও কৰিব নাপাওঁ সেইফালেও কৰিব নাপাওঁ সঁচা কি ধুনীয়া ঠাই ন চোৱাচোন দেখো এইবোৰহে প্ৰকৃত ঠাই ন প্ৰকৃতিৰ ঠাই ইমান কষ্টৰে বাইকখন আনিব লগা হৈছে চাওক একদম তলৰ পৰা ৱাও আৰু এখন সেয়া বন্ধুৰখন আছে এতিয়া আমাৰ এফালৰ পৰা বহুত বেছি শ্বৰ্টকাট হয় সেইবাবে এইয়া নদীৰ ফালৰ পৰা আহিছোঁ আহা তো এতিয়া চাওক আমাৰ বাইকবোৰ কিমান কষ্টৰে উঠাব লগা হৈছে অকণমান মানে এই ছাইডটো বহুত বেছি তলৰ পৰা আহিব লগা হয় ইয়াৰ চাওক আৰু এই তলৰ পৰা আহিব লগা কাৰণে আমাৰ বন্ধুৱে আকৌ ভয়তে মৰিছে তো মোৰ মানুহজনে এতিয়া বাইক দুখনো ওপৰলৈ আনিছে আৰু গৰম বহুত বেছি সঁচাই দেই আজি গৰম গৰম কৈ থাকোঁতে দিনটো পাৰ হৈ যাব আহা পাইছা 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 আৰু চাওক হাবিয়ে হাবিয়ে আজি আহি আছোঁ ঘূৰ অৰণ্য এইখন এইখন হৈছে চাপৰি তিনিমাইল চাপৰি শদিয়াৰ তিনিমাইল চাপৰিত বৰ্তমান উপস্থিত আছোঁ তো এইফালৰ পৰা আহি আছোঁ আৰু অঁ এইটো সোঁ চাইডে ঘূৰা চাওক ৰাস্তাবোৰ চাওক দেখাই দিছোঁ দেই চাপৰি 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 তো এইফালে হৈছে এইখনে হৈছে শদিয়াৰ মৰিয়া গাঁও বুলি কয় তো আমি এতিয়া ইয়াত উপস্থিত আছোঁ কুণ্ডিল নদী পাৰ হৈ আৰু গৈ আছোঁ লাহে ধীৰে কি ধুনীয়া ন ৰাস্তাবোৰ সঁচাই খালি আৰু অৰণ্য আৰু মানুহৰ ঘৰ দুৱাৰবোৰ আছে কিন্তু বহুত কম আৰু কম যদিও আছে তো এয়া চাওক এতিয়া আমি পামগে শদিয়াৰ দলং আৰু ভূপেন হাজৰিকা খেতিও পামগে তো এতিয়া গাঁৱৰ মাজে মাজে আৰু হাবিৰ মাজে মাজে আহি আছোঁ সেইফালে বন্ধু আৰু সেইফালে মানুহজন আৰু মই হাবি যদিও বৰ বেছি শান্ত বৰ বেছি ঠাণ্ডা ঠাইবোৰ চাওক বহুত বেছি গছ গছনিৰে ভৰা তো এনেকুৱা ঠাইত গৰমত থাকিবলৈ বহুত ভাল লাগিব আৰু আমিও বতাহ খাই খাই আহি আছোঁ